জানপিনেকালৰে আৰু এটা নতুন ভিডিঅ'ত স্বাগতম। আজি আমি এনালাইচিছ কৰিম 13 জানুৱাৰীৰ কাৰণে নিফটি বেংক নিফটি। ইয়াৰ আগৰ ভিডিঅ'টোত আমি আজি কি হ'ব পাৰে তাৰ এটা আভাস এটা দিছিলোঁ যে মাৰ্কেটখনে ৰাতিপুৱা জনাইছিলোঁ যে আজি যদি এইটো 470 যদি ব্ৰেক কৰি দিয়ে তেনেহ'লে শ্বাৰ্প চেলিং আহিব পাৰে বুলি, এইটো শ্বাৰ্প চেলিং আহিব পাৰে বুলি কৈছিলোঁ। তো কি হৈ গ'ল মাৰ্কেটত যেতিয়াই ৰাতিপুৱা খুলিছে খোলাৰ পিছত অলপমান ওপৰলৈকে উঠি পেলাই যেতিয়া এইটো ব্ৰেকডাউন দিলে লগে লগে মাৰ্জিন শ্বৰ্টফল আহি গ'ল। মাৰ্জিন শ্বৰ্টফল অহাৰ লগে লগে আমি 300লৈকে আহিব পাৰে বুলি জনাইছিলোঁ। চ' এৰাউণ্ড 350 মানলৈকে মাৰ্কেটখন আহি গৈছিল। তাৰপিছত আকৌ আমি এটা কথা জনাইছোঁ 300 যদি পায় তেনেহ'লে এটা শ্বৰ্ট কাভাৰিং আহিব পাৰে বুলি। শ্বৰ্ট কাভাৰিং আকৌ আহিল। ছেকেণ্ড হাফত কি হ'ল, আকৌ মাৰ্কেটখন উইকিছে হ'ল। মিড কেপ কৈছোঁ যে মিড কেপত বহুত বেছি চেল অফ আছে। চ' আজি মিড কেপত যেনেকুৱা ধাৰাসাৰ চেল অফ হৈছে, চবৰে মাৰ্জিন কল এইবোৰ বহুত কিবা কিবি ট্ৰিগাৰ হৈছে অলৰেডি। মোৰো ব্ৰ'কাৰৰ ফালৰ পৰা কল আহিছিল। চ' মই অলপমান ডিউ পে' কৰি দিলোঁ। যোৱাকালি কিছুমান পজিশ্যন লৈ গৈছিলোঁ মই ৰিজাল্টৰ কাৰণে। চ' সেই এটা পজিশ্যন বহুত বেয়া লছ দিলে। তো তাৰ কাৰণে আজি দিনটো অলপমান বেয়া মোৰ কাৰণে, বাট উপায় নাই। সেই লছখিনি কভাৰ কৰিব লগা আছে আৰু প্ৰায় 7% মানৰ লছ হৈছে তাতে। চ' সেইখিনি ৰিকভাৰ কৰিব আছে। হোপফুলি যদি ভাল চব ঠিক থাকে তেনেহ'লে ৰিকভাৰ হৈ যাব। এতিয়া অহাকালি কি হ'ব মাৰ্কেটখনত চাওক। আজি মাৰ্কেটখনে বহুত ডাঙৰ এটা গেম খেলিলে। টি চি এছক ওপৰত ৰাখি পেলাই বাকী গোটেই মাৰ্কেটত চেল অফ ষ্টাৰ্ট কৰিছে। টি চি এছ প্ৰায় 6% ওপৰত আছিল আৰু সেইকাৰণে নিফটি বেছি তলত আজি দেখুওৱা নাই। কিন্তু এনেকুৱা যদি চাব যায় আজি নিফটিৰ লেভেল এৰাউণ্ড এইটো মানত আছে, 23,170 মানত আজি একচুৱেলি ই ট্ৰেড কৰি আছে। যদি আমি টি চি এছক এক্সিকিউট, কাৰণ টি চি এছ ছেকেণ্ড কম্পনেণ্ট হয় ৱেটেজ হিচাপত নিফটি। গতিকে টি চি এছে যদি 6% ওপৰত থাকে তাৰ পিছতো নিফটিয়ে 23,500 ব্ৰেক কৰি দিছে। চ' ইয়াৰ মিনিং কি, টি চি এছ যদি গুচাই দিওঁ তেনেহ'লে ইয়াতে প্ৰায় 200 পইণ্টৰ মাইনাছ, মানে প্ৰায় 208-9 মানত থাকিব মাৰ্কেট 23,000। চ' বেংক নিফটিটো ক'ব নালাগে। বেংক নিফটি আজি যিটো চেল অফ হৈছে, এইটো বেংক নিফটিৰ আজিৰ চেল অফটো হৈছে বিকজ অফ লং আনৱাইণ্ডিং। বহুতৰে লং আনৱাইণ্ডিং হৈছে অলৰেডি। চ' টাফেষ্ট মানে মাৰ্কেট এতিয়া চাব গ'লে। হোপফুলি কেনেকৈ মাৰ্কেটখন টেকেল কৰিব লাগে, মানে ইভেন এক্সপিৰিয়েঞ্চ ট্ৰেডাৰবিলাকৰো আজি অলপমান দিগদাৰ হৈ গৈছে মাৰ্কেটখনত। মোৰ এটা ভুল হৈছে, মই যোৱাকালি যিটো পজিশ্যন এটা লৈ গৈছিলোঁ সেইটো বেয়া হৈ গ'ল। তাৰ কাৰণে মোৰ MTMত হেভি মানে এটা ডেণ্ট আহিছে। তথাপি মেনেজ কৰি লৈ ল'ম। কিন্তু এতিয়া অহাকালি কি হ'ব পাৰে মাৰ্কেট চাওঁ। এনেকুৱা মাৰ্কেটত ট্ৰেড কৰাটো অলপমান দিগদাৰ হ'ব। আৰু কাৰণ টি চি এছৰ যিটো আজি ওপৰত উঠাইছে সেইটো তলত পেলাব লগা আছে। চ' মাৰ্কেটখন এনেকুৱা এটা লেভেলত আহিব লাগে 23,050 বা এনেকুৱা মানত। মইতো ভাবি আছোঁ 23,700লৈকেও আহিব পাৰে, কিন্তু ইণ্টাৰডে সেইটো আহিব পাৰে। কিন্তু যিমানখিনি এতিয়ালৈকে চাই আছোঁ মাৰ্কেট বোধ হয় 23,350 লেভেললৈকে এবাৰ চাওঁ। আজি যদি চাব যায় মাৰ্কেটখন একচুৱেল ৰেট ইমানখিনি চলি আছে, সেইটো 23,200 এৰাউণ্ড 30 এনেকুৱা মানত চলি আছে। কাৰণ টি চি এছৰ যিটো মুভমেণ্ট সেইটো ডাঙৰ আছিল। চ' তাৰ কাৰণে নিফটি বহুত কম 95 ডাউন দেখা আছে। কিন্তু এইটো অলৰেডি ইয়াতে আপুনি 200 পইণ্ট এড কৰিব লাগিব। চ' ইয়াৰ মিনিং কি হ'ল, নিফটিৰ একচুৱেল লেভেল আছে এতিয়া 23,250 মানে তেনেকুৱা। চ' বাইচান্স যদি গেপ ডাউন মাৰে, গেপ ডাউন এটা মই দেখি আছোঁ। চ' গেপ ডাউন আহি গ'লে মাৰ্কেটখন আৰু যদি টি চি এছে যদি আৰু অলপমান তললৈকে লৈ আহে মাৰ্কেটত, কাৰণ টি চি এছৰ যিটো 5%ৰ মুভমেণ্ট হয় সেইটো আপুনি এডজাষ্ট হৈ যাব এদিন। বোধহয় মানডে টি চি এছ খুলিব পাৰে 3% তলত। তেতিয়া কি হ'ব, নিফটি প্ৰায় 23 মানত পাই যাব, 23,000। চ' এনেকুৱা এইখিনি মানত। চ' এইটো যদি হৈ যায় তেনেহ'লে আমি অলপমান কলছ কিনি ল'ব পাৰোঁ। মই কৈছোঁ কলছ কিনিবৰ কাৰণে, বিকজ যদি আপুনি ৰিস্ক কম ল'ব খোজে তেনেহ'লে কলছ ল'ব পাৰে। এইটোত আমি অলপ ল'ম ভাবি থৈছোঁ আৰু মাৰ্কেটখন চাই চিতি পেলাই। মিড কেপত এটা ৰিট্ৰেচমেণ্ট আহিব লাগে। যদি গেপ ডাউন পাওঁ এৰাউণ্ড 23,170 মানলৈকে যদি আহে তেনেহ'লে আমি এটা অলপমান কলছ কিনি ল'ম। আৰু বেংক নিফটি আজি যিটো হৈছে লং আনৱাইণ্ডিং হৈছে সেইটো। চ' ট্ৰেডিং প্লেনটো নাই,
এতিয়া গাটছ যিটো গাটছ বুলি কয় ন এইটো কোনে এতিয়া সেইটো কৰে কি কয় এটা যে স্কেম 1992 এটা ডাইলগ আছে ন ৰিক্স হে টু ইক্স হে এতিয়া খেল হৈছে ৰিক্স হে টু ইক্স হে কোনে এতিয়া কিনিব পাৰে সেইটো মেইন কথা ৰিক্স কোনে ল'ব পাৰে চ' আমি এটা ৰিক্স ল'ম বাকী চাওক মাৰ্কেটটো উইকে হয় মাৰ্কেট উইকে আছে কিন্তু সেই ৰিক্স অলপ ল'ব লাগিব এতিয়া 23,700 আহেনে নাহে নাজানো বোধহয় 50% লগাম 23 এইখিনি মানত 23:30 মানত আৰু যদি তললৈকে আহে তেনেহ'লে 867 আহি যাব চ' 867 যদি আহি যায় তেনেহ'লে ইট উইল বি এ নাইচ অপৰচুনিটি তেতিয়া কি হ'ব মাৰ্কেটখনত এনেকৈ আহি পেলাই এটা বাউন্স এটা ল'ব পাৰে এনেকুৱা চ' এই বাউন্সটো কিহলৈকে আহিব এইটো 24,200 ত' 1000 পইণ্টৰ মুভমেণ্ট এটা ল'ব পাৰি যদি আমি 22,900 মানত যদি কিনি লওঁ এইটো এটা ট্ৰেড প্লেন আছে বাট ইটছ এ কমপ্লিটলি চাট্টা নট ফৰ ইণ্ট্ৰাডে কাৰণ এতিয়া ইণ্ট্ৰাডে আপুনি একো কৰিব নোৱাৰে অপশ্যন চেইন মন আছে অপশ্যন চেইনত মানে একদম অপশ্যন চেইন চাই লাভ নাই এতিয়া কল ৰাইটিং ভৰি আছে আৰু বেংক নিফটি আৰু ক'ব নালাগে এতিয়া বেংক নিফটি মানে এনেকুৱা বেয়া চিটুৱেশ্যন যে 48,000 বোধহয় পাবৰ কাৰণে এদিন লাগিব মাত্ৰ বাকী কি আছে বাকী মিড কেপ আজি মই ইনষ্টাগ্ৰামত ৰাতিপুৱাই দি দিছিলোঁ যে মিড কেপৰ পৰা আঁতৰি থকা আৰু মিড কেপৰ আজি প্ৰায় 6-7% এনেকৈ কিছুমান ষ্টক তলত গৈছে চ' বেছি ডিছকাছ কৰিব লগা নাই কাৰণ মাৰ্কেটখনত এতিয়া বাছ ৰিস্ক লোৱা কাম সেইটোৱে থেংক ইউ আৰু কেপিটেল বচাওক বুলি মই এতিয়া নকওঁ অলপমান ৰিস্ক ল'ব লাগিব এতিয়া থেংক ইউ